নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো job.info লৈ বন্ধুসকল আহিছে ভাল খবৰ CTETৰ ফালৰ পৰা বহু দিনৰ পৰা অপেক্ষা কৰি থকা আমাৰ বন্ধু বান্ধৱীসকলৰ বাবে নিশ্চয় এটা ভাল খবৰ CTETৰ যি এক্সাম হ'ব লগিয়া আছিল 5 জুলাই তাৰিখে এই এক্সামটো পোষ্টপন কৰা হৈছিল আৰু এতিয়া ঘোষণা কৰা হৈছে নতুন ডেট 31 জানুৱাৰী 2021ৰ দেওবাৰে হ'ব আপোনালোকৰ এক্সাম আৰু লগতে নতুন এক্সাম সিটি সিলেক্ট কৰিব পাৰিব আপোনালোকে অসমৰ নতুন এক্সাম সিটি হৈছে লখিমপুৰ আৰু নগাঁও আৰু এতিয়া CBSE ফালৰ পৰা ওৱান টাইম চান্স দিয়া গৈছে 7 নৱেম্বৰৰ পৰা 16 নৱেম্বৰৰ ভিতৰত আপোনালোকে যদি বিচাৰে আপোনালোকৰ এক্সাম সিটি চেঞ্জ কৰিব পাৰিব লিংক এভেইলেবল হ'ব 7 নৱেম্বৰৰ পৰা আৰু 16 নৱেম্বৰ হৈছে লাষ্ট ডেট এক্সাম সিটি চেঞ্জ কৰা তো বন্ধুসকল যদি আপোনালোকে বিচাৰে এক্সাম সিটি চেঞ্জ কৰিবলৈ কাৰণে এটোই হৈছে আপোনালোকৰ লাষ্ট চান্স আপোনালোকে চেঞ্জ কৰিব পাৰিব আপোনালোকৰ এক্সাম সিটি বন্ধুসকল মুকলি কৰা হৈছে অসমৰ প্ৰথমটো সোশ্যাল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে য'ত আপোনালোকে এক্সাম ৰিলেটেড ইস্যু সমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰ শেয়াৰ কৰিব পাৰিব ডকুমেন্ট আৰু ফটো চাব পাৰিব লেটেষ্ট জব নোটিফিকেশন সমূহ আজি কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in ত লিংক ভিডিওটোৰ ডেসক্ৰিপচনতে পাব তাৰ পৰা আপোনালোকে ফলো কৰিছিল আমাৰ examhotspot.in ৰ ৱেবছাইটত যাব পাৰিব আপোনালোকে এই নটিচটো চাবলৈ আৰু এক্সাম সিটি চেঞ্জ কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ৱেবছাইট job.info.com লিংক ভিডিওটোৰ ডেসক্ৰিপচনৰ লগতে job.info অফিচিয়েল ৱেবছাইটতো পাব তাৰ পৰা ফলো কৰি আপোনালোকে সিধা এই নটিচটো ডাউনলোড কৰাৰ লগতে এক্সাম সিটিও চেঞ্জ কৰিব পাৰিব এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কোৱেশ্চন কমেন্টৰ খুদিব পাৰে ভিডিওটো ভাল পালে কৰক লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে এতিয়ালৈকে চাব পৰা নাই নেক্সট ভিডিওত আকৌ লগ পাম ভিডিওটো চোৱাৰ বাবে ধন্যবাদ জয় আই অসম